Hey guys, welcome back to my YouTube channel. Bindas Tamim. Guys, आज ये ब्लॉग तो है इसे बम्बू कुकिंग ब्लॉग. सो अपना लोगों को देखूँ हम आज ये कने कोई हम बम्बू शूट्स रांधू. सो बस ये कदा ना कोई. Let's get started. বেম্বুর শ্বুটস খিনি বনাই আছো আৰু এইফালে মই ভাত বহুৱাইছোঁ. ভাত আমি দুবাৰকৈ ৰান্ধিব লাগে কাৰণ মাৰ চুগাৰ হয়. এইখিনি বনাওঁতে আপুনি আপোনাৰ ইচ্ছা যেনেকৈ বনাব বিচাৰে আপুনি. কোনোবাই পাতলকৈ বনায়, কোনোবাই এনেকুৱা অলপ ঠিক হয়. আমি দুধৰণেও বনাওঁ. আৰু এইফালে মই ফ্ৰিজত ৰাখি থৈছিলোঁ মাংস, এইখিনি উলিয়াব বিচাৰিছিলোঁ কিন্তু এইখিনি একেবাৰে একেবাৰে বৰফ হৈ গ'ল, নোলায়. চ' মই ফ্ৰিজটো বন্ধ কৰি থৈছোঁ আৰু এইফালে এইখিনি মাংসখিনি ওলাওঁতে মই বেম্বু শ্বুটছত নিমখ দি অলপ সময় ৰাখি থ'ম. ইয়াৰ পৰা পানী ওলাব, কোনোবাই পানী পেলায় কোনোবাই নেপেলায়. আৰু এতিয়া বেম্বু শ্বুটছখিনি ৰান্ধোতে সময় লাগিব, সেইটো কাৰণে মাংস ওলোৱা নাই. সেইটো কাৰণে মই আলু আৰু কণী মিলাই পেলাই ৰান্ধিম, কাৰণ ৰাতিপুৱাৰ ভাত খাব লাগিব এইটো. আৰু ইয়াতে তামিমৰ পাপাই মোক হেল্প কৰি আছে অলপ. এই মোৰ আলু আৰু কণী হৈ গ'ল আৰু মাংসখিনিও বহুৱাই দিছোঁ উলিয়াই কুকাৰত. আৰু এয়া চাওক আলুৰ কালাৰটো কিমান ধুনীয়া হৈছে. আৰু ইয়াতে চাওক কুকাৰত মাংসও হৈ গ'ল. আৰু এতিয়া মাংসখিনি মই খুলি পেলাই দেখুৱাই আছোঁ আপোনালোকক. চাওক কিমান ধুনীয়া হৈছে মাংসৰ কালাৰটো. আৰু এই মাংসখিনি মই এতিয়া এই কুকাৰটোত জাগা নহ'ব বেম্বু শ্বুটছখিনি, সেইটো কাৰণে মাংসখিনি মই ইয়াৰ পৰা নমাই ল'ম. আৰু এতিয়া বহুৱাই দিছোঁ দুয়োটা একেলগে, পানী নিদিওঁ ইয়াতে, একেবাৰে পানী নিদিম. আৰু এইফালে তামিম আৰু তাৰ পেহীৰ ল'ৰা দুয়োটা একেলগে চলি আছে. চব যুদ্ধৰ কাৰণে চলি প্ৰিপেৰেশ্যন চলি আছে, দুয়োটাই বন্দুক লৈ চলি আছে. গোটেই দিনটো অলপ সময় খেলিব, অলপ সময় কাজিয়া কৰিব, এনেকৈ যায় সিহঁতৰ দিনটো গৰমৰ মাজত. আৰু এতিয়া চাওক মোৰ বেম্বু শ্বুটছ অলৰেডি হৈয়ে গ'ল আৰু অলপ বাকী আছে. মই পানী দিয়া নাই কিন্তু, একেবাৰে পানী দিয়া নাই. এতিয়া আকৌ অলপ পালত কৰি জুই একেবাৰে কমাই দিম. আৰু প্লিজ আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ব্লগটো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব. আৰু এতিয়া মোৰ ফাইনেলি হৈ গ'ল. এয়া চাওক কেনেকুৱা হৈছে আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগে.